एपीएससी থাকিবই লাগিব অসমীয়া ভাষাত মন্তব্য করিলে বিধায়ক অখিল গগৈ আসাম দর্শক দর্শকক আমি এই সন্দৰ্ভত তেখেতৰ ভাষ্য শুনাবলে বিচাৰিছো আমিসকল প্ৰথমতে এটা প্ৰতিবাদ কৰিবৰ কাৰণে আপোনালোকৰ সন্মুখলৈ আহিলো যোৱা 24 নৱেম্বৰ তাৰিখৰ দিনা অসম চৰকাৰে এপিএসসিৰ পৰা আমাৰ অসমীয়া প্ৰশ্ন কাকতখন যিখন বাধ্যতামূলক প্ৰশ্ন কাকত কোৱালিফাইং প্ৰশ্ন কাকত সেই প্ৰশ্ন কাকতখন বাতিল কৰিছে অসমীয়াৰ প্ৰশ্ন কাকতখন বাতিল কৰিছে আৰু আমি তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ আপোনালোকে নিশ্চয় জানে যে এপিএসসিৰ পৰা অসমীয়া ভাষাক নাইকিয়া কৰিবৰ কাৰণে অসমীয়া ভাষাটোক যাতে অসমৰ প্ৰশাসনৰ পৰা নাইকিয়া কৰি দিব পাৰে তাৰ কাৰণে বিজেপি চৰকাৰে এটা ষড়যন্ত্ৰ কৰিছিলে কিন্তু কালি অন্ততপক্ষে হাইকোর্টৰ মজিয়াত এই ষড়যন্ত্ৰ ব্যৰ্থ হৈছে গতিকে এই মুহূৰ্তত মই একচুৱেলি অসম বিধানসভাত এই সম্পৰ্কীয় প্ৰশ্ন আনিছিলোঁ বিশেষ এটেনশ্যনৰ প্ৰশ্ন 30 Rule 301ত কিন্তু মোৰ প্ৰশ্নটো অহা নাই গতিকে মই আজি আপোনালোকৰ সন্মুখত এই প্ৰতিবাদ কৰিব খুজিছোঁ সেই প্ৰতিবাদ হ'ল যে কোনো পৰ্যায়ে এপিএছচিৰ পৰা আমি কেতিয়াও অসমীয়া ভাষা আঁতৰ কৰিবৰ কাৰণে অনুমতি দিব নোৱাৰোঁ সেই প্ৰতিবাদ সেইকাৰণে মই আপোনালোকৰ সন্মুখত কৰিব খুজিছোঁ আমি কোনো পৰ্যায়ে কেতিয়াও এপিএছচিৰ পৰা অসমীয়া ভাষা আঁতৰ কৰাটো অসমীয়া মানুহে মানি ল'ব নোৱাৰোঁ এয়া হ'ব আত্মঘাতীমূলক সিদ্ধান্ত এয়া হ'ব সম্পূৰ্ণৰূপে অসমীয়া জাতিটোক বৰবাদ কৰাৰ সিদ্ধান্ত গতিকে আজিৰ দিনটোত আমি অসম বিধানসভাৰ সন্মুখত এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ যাতে এপিএছচিৰ পৰা অসম লোকসেৱা আয়োগৰ পৰা যাতে বাধ্যতামূলকভাৱে দিয়া যিখন কোৱালিফাইং পেপাৰ অসমীয়া ভাষাৰ যিখন কোৱালিফাইং পেপাৰ সেইখন যাতে আঁতৰ কৰা নহয় আপোনালোকে সকলোৱে জানে যে অসম লোকসেৱা আয়োগ আইন অনুসৰি 3 নম্বৰৰ এখন প্ৰশ্নকাকত থাকে য'ত মাত্ৰ ক্লাছ 10 পৰ্যায়ৰ এটা পৰীক্ষা অনুষ্ঠিত হয় যাতে যিজনে এপিএছচি দিব খুজিছে তেওঁ অসমীয়া ভাষা জানে নে নাই এইটোৰ কোৱালিফাইং এটা পেপাৰ হয় কিন্তু সেইটো যদি উঠাই দিয়ে তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে এনেকুৱা এপিএছচিৰ লিডাৰ এনেকুৱা অফিচাৰ হ'ব যিবিলাকে হয়তো অসমীয়া ভাষা নাজানিব তেতিয়াহ'লে তেওঁ কেনেকৈ আজি এছডিচি হ'ব তেওঁ মাটিৰ কাগজখন যদি অসমীয়াত পঢ়িব নাজানে তেতিয়াহ'লে তেওঁ কেনেকৈ এছডিচি হ'ব তেওঁ কৈ কাইলৈ এডিচি বা ডিচি হ'ব তেওঁ যদি অসমীয়া এটা ডকুমেণ্ট পঢ়িব নাজানে এখন মেমৰেণ্ডাম পঢ়িব নাজানে তেতিয়াহ'লে তেওঁ কেনেকৈ শাসন চলাব গতিকে এপিএছচিৰ পৰা অসমীয়া ভাষাক নাইকিয়া কৰি দিয়াৰ যি সিদ্ধান্ত এই সিদ্ধান্ত কেতিয়াও মানি লোৱা নহ'ব তাৰ প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে অসম বিধানসভাত প্ৰশ্ন উত্থাপন কৰা হৈছিল ৰুল 301ৰ অধীনত এতিয়ালৈকে মোৰ সেই প্ৰশ্ন উত্থাপন হোৱা নাই গতিকে যিহেতু কালি গুৱাহাটী উচ্চ ন্যায়ালয়ে ইতিমধ্যে স্থগিতাদেশ দিছে গতিকে এই মুহূৰ্তত মই যি আবেদনকাৰী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আবেদনকাৰী যি পি আই এল কৰিছিলে ৰাজহুৱা স্বাৰ্থজনিত গোচৰ দিছিলে যে অসমীয়া ভাষাটো উঠাই ল'ব নালাগে তেখেতক মই এই মুহূৰ্তত অভিনন্দন জনাইছোঁ আৰু বিশেষভাৱে অভিনন্দন জনাইছোঁ আমি কে এন চি নামৰ আমাৰ জ্যেষ্ঠ অধিবক্তাজনক কমল নয়ন চৌধুৰী নামৰ জ্যেষ্ঠ অধিবক্তাজনক আৰু অধিবক্তা নায়াৰ ডাঙৰীয়াক যি দুজনে